Rahul Gandhi Durgot, Ohomor Mukimotri Himanta Biswa Sarmar Shakti Pradarshan. Rahul Gandhi Homosti, Kerala, Wainadot Nirbasoni Prosar Cholabo, Mukimotri Himanta Biswa Sarmai. Ernakulamoto Dr. Sarmai Bhag Lobo Bihal Rochot. Rajyot Obbahoto Rothi Maharothi Nirbasoni Prosar, Aji Guwahati Congress Prarthi Meera Bortakurar Hoi, Nirbasoni Prosar Cholabo Congress Netri Supriya Srinete. চানমারি অভিযান্ত্রিক প্রতিষ্ঠানৰ খেলপথাৰত দুপৰিয়া নিৰ্বাচনী কংগ্ৰেছে ৰাষ্ট্ৰীয় নেত্ৰীগৰাকীৰ জনসভা আজি পুনৰ মণিপুৰৰ 11টা ভোট কেন্দ্ৰত ভোট গ্ৰহণ 19 এপ্ৰিলত ভোট গ্ৰহণৰ সময়ত হোৱা হিংসাত্মক ঘটনাৰ বাবে ভোট কেন্দ্ৰকেইটাত পুনৰ অনুষ্ঠিত হৈছে ভোট গ্ৰহণ 5টা বিধানসভা সমষ্টিৰ অন্তৰ্গত 11টা কেন্দ্ৰত কটকটীয়া নিৰাপত্তা ব্যৱস্থা প্ৰথম পৰ্যায়ত বিৰোধীয়ে দুখন আসন জয় কৰিব বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ জৰহাটত গৌৰৱ গগৈৰ জয় নিশ্চিত বুলি দাবী কৰি জৰহাটত বিজেপিৰ পৰাজয় হলে মুখ্যমন্ত্ৰীৰ পদ এৰিম বুলি ঘোষণা কৰিবলৈ প্ৰত্যাহ্বান মুখ্যমন্ত্ৰী ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈৰ জয় হ'ব বুলি দাবী ভূপেন বৰাৰ নগাঁও কংগ্ৰেছ পাৰ্টিৰ প্ৰদ্যুত বৰদলৈ প্ৰচণ্ড আক্ৰমণ মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰদ্যুত বৰদলৈয়ে বিজেপিলৈ আহিবলৈ মন্ত্ৰী হাজৰিকাক ফোন কৰি এতিয়া মিছা মাতিছে বুলি অভিযোগ সাহস আছে যদি মা কামাখ্যাৰ নামত শপত খাই ফোন কৰা নাছিল বুলি কবলৈ প্ৰত্যাহ্বান প্ৰদ্যুত বৰদলৈ নিৰ্বাচনৰ পাছতে অসম মন্ত্ৰীসভাত ব্যাপক ৰদ বদল কাৰ্বি আংলঙৰ প্ৰচাৰত মন্ত্ৰীসভাৰ সাল সলনিৰ কথা পুনৰ দোহাৰিলে মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে কৃষ্ণেন্দু পালৰ মন্ত্ৰিত্ব নিশ্চিত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি ৰাজ্যৰ কিছু কিছু ঠাইত কাল ৰূপ ধাৰণ কৰিব বতৰে ঘণ্টাত 40ৰ পৰা 50 কিলোমিটাৰ গতিবেগত ধুমুহা বৰষুণ আহিব বুলি সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ অসম মেঘালয় ত্ৰিপুৰা মিজোৰাম মণিপুৰ নাগালেণ্ড অৰুণাচল প্ৰদেশত হালধীয়া এলাৰ্ট জাৰি অনাগত 5 দিনলৈ অসমত বতৰ বেয়া হ'ব আইপিএলৰ এখন ৰোমাঞ্চকৰ খেলত ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰুদ্ধে কলকাতা নাইট ৰাইডাৰ্ছৰ 1 ৰাণত জয় লাভ আন এখন খেলত পঞ্জাব কিংছৰ বিৰুদ্ধে গুজৰাট টাইটানছৰ 3 উইকেটত জয়লাভ আজি আইপিএলত ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে মুম্বাই ইণ্ডিয়ানছৰ খেল পইণ্টৰ তালিকাৰ শীৰ্ষস্থানত আছে ৰাজস্থান ৰয়েলছ অৰেঞ্জ কাপৰ তালিকাত তৃতীয় স্থানত থকা ৰিয়ান পৰাগৰ প্ৰদৰ্শনক লৈ আশাবাদী ক্ৰিকেট প্ৰেমী মহম্মদ মইজু মালদ্বীপৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত দেশখনৰ সংসদীয় নিৰ্বাচনত 60খনতকৈ অধিক আসন জয়েৰে মহম্মদ মইজুৱে লাভ কৰিছে সংখ্যাগৰিষ্ঠতা চীনৰে ঘনিষ্ঠ সম্পৰ্ক থকা মইজুৰ পূৰ্বৰ শাসনকালতে দ্বীপ ৰাষ্ট্ৰখনৰে সম্পৰ্ক বিঘ্নিত হৈছিল ভাৰতৰ অমৃতসৰ পাৱাৰ্ড বাই CHH জেট প্ৰতিটো ঢালাইৰ প্ৰাণ